স্বাস্থ্য বিভাগে গুৰুত্বপূৰ্ণ বিভাগ মুখ্যমন্ত্ৰীয়ে দিয়াৰ দায়িত্বটো ভালকৈ পালন কৰি যাব পাৰিম বুলি আশা কৰি মই ৰাই ৰাইজৰ সেৱাত ব্ৰতী হৈ আছোঁ কিন্তু লগতে মই ৰাইজক ক'ব খোজোঁ যে আমি যদি স্বাস্থ্যৱান হৈ থাকোঁ খোৱা বোৱা তাৰ ওপৰত আমি গুৰুত্ব দিব লাগে লগতে মৰ্ণিং ৱাক এক্সাৰচাইজ যোগা প্ৰাণায়াম এইবিলাকো অলপ গুৰুত্ব দিব লাগে সদায় আমি মেডিচিনৰ ওপৰত ডিপেণ্ড হৈ স্বাস্থ্যৱান হোৱাটো উচিত নহয় আমাৰ পৰম্পৰাত স্বাস্থ্য হৈ থকাৰ কাৰণে বহুত বিধান আছে কোনটো সময়ত কি খাব লাগে ৰাতিপুৱা খোজকাঢ়ি ৰাতিপুৱাও সোনকালে উঠি খোজকাঢ়িব লাগে এক্সাৰচাইজ কৰিব লাগে যোগা কৰিব লাগে মই ভাবোঁ যে প্ৰিভেণ্টিভ হেল্থ কেয়াৰো এটা বিষয় স্বাস্থ্যভাগ বা স্বাস্থ্য বিভাগৰ বিবেচনাত আছে যে অকল চিকিৎসাই নহয় মানুহে ৰোগী যেন নহয় মানুহ যেন বেমাৰ নহয় তাৰ কাৰণে প্ৰিভেণ্টিভ কেয়াৰ যিটো আছে সেই প্ৰিভেণ্টিভ কেয়াৰৰ ওপৰতো স্বাস্থ্য বিভাগে চিন্তা কৰি আছে অহা বছৰৰ পৰা আৰম্ভ হৈছে এইটো অসম চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এক বিশেষ আয়োজন ইয়াৰ দ্বাৰা গাঁৱে ভূঞে লুকাই থকা প্ৰতিভাসমূহ কেনেকৈ আমি জিলা পৰ্যায় ৰাজ্যিক পৰ্যায় ৰাষ্ট্ৰীয় পৰ্যায় আৰু একেবাৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে আমি লৈ যাব পাৰোঁ সেইটোৱে আমাৰ উদ্দেশ্য এইবাৰ খেল মহাৰণত আমাৰ জিলাত প্ৰায় দুই লাখ নব্বৈ হাজাৰতকৈ অধিক খেলুৱৈ বা ছাত্ৰ ছাত্ৰীয়ে পঞ্জীয়ন কৰিছিলে আৰু ঢেকীয়াজুলী সমষ্টিত প্ৰায় চৌৰাল্লিছ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে পঞ্জীয়ন কৰিছিলে তাৰে পৰা গাঁও পঞ্চায়ত পৰ্যায়ৰ খেলসমূহ অনুষ্ঠিত হোৱাৰ পিছত আজি আমাৰ যি সমষ্টি পৰ্যায় বিধানসভা সমষ্টি পৰ্যায়ৰ খেলত প্ৰায় চাৰি হাজাৰ চাৰিশগৰাকী খেলুৱৈ অংশগ্ৰহণ কৰিছে ইয়াৰ পৰা আমাৰ জিলা পৰ্যায়লৈ যাব আৰু এইবাৰ আপোনালোকে জানে আমাৰ নতুন খেলৰ সংযোজন হৈছে আগতে থকা এথলেটিক্স ফুটবল ভলীবলৰ উপৰিও এইবাৰ আমাৰ চেছ বাইচাইকেল তথা সাঁতোৰ সাঁতোৰ বা ছুইমিং আমাৰ ক্ষেত্ৰীয় পৰ্যায়ৰ অৰ্থাৎ জ'নেল পৰ্যায়ৰ পৰা আৰম্ভ হ'ব কেইবাখনো জিলা একেলগে হ'ব গতিকে সেই হিচাপে আমাৰ শোণিতপুৰত হ'ব কেইবাখনো ওচৰে পাজৰ জিলা লগ হৈ আমি আশা ৰাখিছোঁ যে ইয়াৰ দ্বাৰা চৰকাৰৰ যি মহৎ প্ৰয়াস সেয়া আমি সফল হ'ম আৰু ইয়াৰ পৰা শোণিতপুৰৰ পৰা ঢেকীয়াজুলিৰ পৰা তথা বিভিন্ন স্থানৰ পৰা আমি ভাল ভাল খেলুৱৈ উলিয়াই আনিবলৈ সক্ষম হ'ম ধন্যবাদ